বান শিবিৰত এটি বাৰদিনীয়া দেৱশিশু। বান বিভীষিকাৰ মাজতেই জন্ম হল কৃষ্ণাৰ। আপোনাৰ জন্ম কখন হইল কৃষ্ণাৰ? আজকে এগারো দিন তো আবার আইতে লাগছে। রাজ্যত এতিয়া বানৰ তাণ্ডৱ। বানে সংহাৰী ৰূপ ধাৰণ কৰিছে বহুকেইখন জিলাত। চৌদিশে এক অবৰ্ণনীয় পৰিস্থিতি। ক'ৰবাত যদি ভাঙিছে মথাউৰি, ক'ৰবাত বানে বুৰাই পেলাইছে হাজাৰ হাজাৰ বিঘা খেতিপথাৰ। নিজৰ ঘৰখন বানে উটুৱাই নিয়া দেখি চকু লুটুকিছে বহুজনে। ইপিনে দুবাৰকৈ বানে ধুৱাই লৈ গ'ল কাছাৰ জিলা। বহু ঘৰ বানে উটুৱাই লৈ গ'ল কাছাৰ জিলাতো। এটি বাৰদিনীয়া দেৱশিশু কৃষ্ণাৰ ঘৰৰ ওপৰেৰেও বৈছে বৰাক নদীৰ পানী। জন্ম হৈ বান শিবিৰত থাকিবলগীয়া হৈছে শিশুটি। ইয়াৰ পূৰ্বৰ বানতো দেৱশিশুটিৰ মাতৃ থাকিবলগীয়া হৈছিলে বান শিবিৰত। তেতিয়া কৃষ্ণা আছিল মাতৃৰ গৰ্ভত। ইয়াৰ আগৰটো বানতো ঘৰত পানী সুমুওৱাৰ বাবে দেৱশিশুটিৰ মাতৃ প্ৰিয়া দাস আছিল বান শিবিৰতে। তেতিয়া তেওঁ আছিল সন্তান সম্ভৱা। বান কিছু হামকতাত ঘৰলৈ উভতি গৈছিল প্ৰিয়া। তাৰ পাছতেই শিলচৰৰ চিভিল হাস্পাতালত জন্ম হয় কৃষ্ণাৰ। কৃষ্ণাৰ জন্মৰ পাছতেই কাছাৰ জিলাত পুনৰ বানে সংহাৰী ৰূপ ধাৰণ কৰে। এইবাৰ ঘৰৰ মুধচলৈ আহে পানী। ফলত মাতৃ প্ৰিয়া দাসে বাৰদিনীয়া কেঁচুৱাটি কোলাত লৈ আকৌ আহিবলগীয়া হৈছে বান শিবিৰত। এতিয়া বান শিবিৰত খাদ্য খোৱা পানীৰ সংকটৰ মাজতেই থাকিবলগীয়া হৈছে দেৱশিশুটি আৰু মাতৃ। মানে গত ফ্লাডে মে মাসে? আচ্ছা, খুব অসুবিধা আসলো, অসুবিধার কারণে আমরা ঘরে থাকতে পারছি না, বহুত জল হয়েছে। তারপর যখন আমরা এই জলের বাচ্চার মারা যায় একটা সময় আমরা স্কুলে আইতে আইতে আড়াইটা তিনটা বাজে গেছে। আড়াইটা তিনটার সময় আমরা বৃষ্টি পুরো ভিজিয়া আইছি। প্রিয়া দাসের সঙ্গে পুরা ভিজিয়া হয়েছে। তখন কত মাসের সন্তান? তখন তো ওর, হ্যাঁ হ্যাঁ, মানে গর্ভবতী কত? নয় মাসের ছিল। আচ্ছা, তো এই স্কুলেই আইছিলেন? না, তখন আমরা ওই শিলংপত্তি স্কুলে গেছিলাম। আচ্ছা, তো এখন ওনার জন্ম কখন হইল কৃষ্ণার? যিটো সময়ত শিশুটিক আলফুলে ৰাখিব লাগিছিল সেই সময়তে এইদৰে বান শিবিৰত পাৰ কৰিবলগীয়া হৈছে দিন ৰাতি। শিশুটি আৰু শিশুটিৰ মাতৃয়ে পাৰ কৰিছে দুৰ্বিষহ সময়। শিলচৰৰ পৰা আখিৰাণী দাসৰ ৰিপৰ্ট, লোকেল 18।